দৃশ্য সমূহলৈ মন কৰক বুলডোজাৰ চলিছে অবৈধ বেদখলকাৰীৰ ঘৰত অবৈধভাৱে দখল কৰি থকা একাংশ ব্যক্তিৰ ঘৰ আৰু প্ৰতিষ্ঠানত বুলডোজাৰ চলাইছে নগাঁও জিলা প্ৰশাসনে এয়া বটদ্ৰবাৰ দৃশ্য এয়া শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমিৰ দৃশ্য বটদ্ৰবাত এচাম লোকে অবৈধভাৱে বেদখল কৰি আহিছিল ভূমি আৰু তাক লৈ পূৰ্বতে সকিয়াইছিল জিলা প্ৰশাসন কিন্তু এই সকিয়নি নামানিও বেদখল মুক্ত কৰা নাছিল একাংশ দখলদাৰীয়ে যাৰ বাবে এতিয়া আৰক্ষীয়ে চলাইছে বুলডোজাৰ নিচাই পোৱাৰ পৰা আৰক্ষী আৰম্ভ কৰিছে বুলডোজাৰেৰে উচ্ছেদ অভিযান গৰুখুটিৰ পাছত বটদ্ৰবাত আজি বটদ্ৰবাত বৃহৎ উচ্ছেদ ইয়াৰ পূৰ্বে গৰুখুটিত বৃহৎ উচ্ছেদ কৰিছিল চৰকাৰে আৰু গৰুখুটিৰ পাছত এতিয়া লক্ষ্য বটদ্ৰবাত ইয়াৰ পূৰ্বে বটদ্ৰবাত সকিয়াই দিছিল জিলা প্ৰশাসনে বেদখল মুক্ত কৰিবলৈ সকিয়নি প্ৰদান কৰিছিল কিন্তু সেই সকিয়নি যিসকলে মনা নাই সেইসকলক উচ্ছেদ কৰা হ'ব আজিৰ দিনটোৰ ভিতৰতে হাজো আৰক্ষী প্ৰশাসন বেদখলকাৰী ঘৰত চলিব বুলডোজাৰ পূৰ্বতে আৰক্ষীয়ে মাইকযোগে ঘোষণা কৰি দিছিল কিদৰে উচ্ছেদ চলিব বটদ্ৰবাত 146 ধারা প্রবর্তন করা হয়েছিল পূর্ব দিনকাত আর আরক্ষী আরম্ভ করেছিল মক ড্রিল সেই মক ড্রিল মতে রাতেপরাই কাম হয়েছে সেই মক ড্রিল মতে রাতেপরাই চলিছে উচ্ছেদ অভিযান এই উচ্ছেদ অভিযানে আগন্তক সময় কেন রূপ লয় সেয়া লক্ষণীয় হব উল্লেখযোগ্য যে বটদ্রবার হাইডুবি কৃষি ফার্ম ধনিয়া ভেটি লালুংগাঁও জমাই বস্তি আর বটদ্রবা বড় হিসাব হয়েছে অবৈধ বেদখল এই অবৈধ বেদখল খালি কৰিবলৈ ইতিমধ্যে মাইকযোগে অন্তিম জাননী প্ৰদান কৰিছিল জিলা প্ৰশাসনে কিন্তু যিয়ে এই জাননীক নামানি এইটো বেদখল কৰি আছে তেওঁলোকৰ ঘৰত এতিয়া চলিছে বুলডোজাৰ বটদ্ৰবাত হ'ব বৃহৎ উচ্ছেদ অভিযান গৰুখুটিৰ পাছত এয়াই হ'ব ৰাজ্যৰ অন্যতম এক বৃহৎ উচ্ছেদ অভিযান উচ্ছেদৰ বিৰোধিতা AIUDFৰ আনহাতে এই উচ্ছেদ কাৰ্যৰ বিৰোধিতা কৰিছে AIUDF দলে AIUDF দলৰ বিধায়ক আমিনুল ইসলামে বটদ্ৰবাৰ উচ্ছেদৰ পূৰ্বে জাঙুৰ খাই উঠিছে বটদ্ৰবাৰ উচ্ছেদ অগণতান্ত্ৰিক আৰু আক্ৰমণমূলক আখ্যা দিছে ঠিঙৰ বিধায়ক আমিনুল ইসলামে নাগপুৰৰ নিৰ্দেশনাত এই উচ্ছেদ চলোৱাৰ প্ৰস্তুতি কৰা বুলিও আমিনুল ইসলামে অভিযোগ উত্থাপন কৰিছে আনহাতে বসুন্ধৰা দুই আঁচনি চলি থকাৰ সময়তে উচ্ছেদ বন্ধ কৰি বসুন্ধৰা দুইৰ জৰিয়তে বেদখলকাৰীক আবেদনৰ সুবিধা প্ৰদান কৰাৰো দাবী উত্থাপন কৰিছে আমিনুল ইসলামে কিন্তু বিধায়ক আমিনুল ইসলামৰ কথা নুশুনে নগাঁও জিলা প্ৰশাসনে নগাঁও জিলা প্ৰশাসনৰ স্পষ্ট মত বেদখলকাৰীক উচ্ছেদ কৰা হ'বই ইতিমধ্যে সম্পূৰ্ণভাৱে সাজু কৰা হৈছে নগাঁও জিলা আৰক্ষীক মক ড্ৰিলেৰে সাজু কৰা হৈছে কিদৰে বেদখলকাৰীক উচ্ছেদ কৰিব নিজৰ নিজৰ ঠাইৰ পৰা গৰুখুটিৰ পিছত আজি বটদ্ৰবাত যি ঘটনা সংঘটিত হ'বলৈ গৈ আছে সেই ঘটনাই ৰাজ্যৰ ৰাজনীতিত সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব গৰুখুটিত ইয়াৰ পূৰ্বে হৈছিল বৃহৎ উচ্ছেদ আৰু এইবাৰ উচ্ছেদ হ'বলৈ গৈ আছে বটদ্ৰবাত শংকৰদেৱৰ জন্মস্থান বটদ্ৰবাত এতিয়া অবৈধ বেদখলকাৰীয়ে দপদপাইছে আৰু যাৰ বাবে এতিয়া সেই বেদখলকাৰীক উচ্ছেদৰ বাবে সাজু হৈ পৰিছে নগাঁও জিলা প্ৰশাসন নগাঁও জিলা প্ৰশাসনৰ স্পষ্ট মত যিয়েই বাধা নিদিয়া কিয় এই উচ্ছেদ হ'বই এই উচ্ছেদক কোনো বাধা দিব ৰাখিব নোৱাৰে ইতিমধ্যে বিধায়ক আমিনুল ইসলামে এই উচ্ছেদৰ বিৰোধিতা কৰিছে কিন্তু বিধায়ক আমিনুল ইসলামৰ কোনো কথাই নামানে নগাঁও জিলা প্ৰশাসনে মক ড্ৰিল সম্পূৰ্ণ কৰিছে উচ্ছেদৰ সময়ত হ'ব পৰা যিকোনো পৰিস্থিতিক মোকাবিলা কৰিবলৈ সাজু হৈ উঠিছে এতিয়া নগাঁও জিলা আৰক্ষী প্ৰশাসন আৰু ক্ষন্তেক সময়ৰ পিছতে হয়তো আৰম্ভ হ'ব উচ্ছেদ অভিযান ইয়াৰ পূৰ্বে মাইকযোগে জাননী দিয়া হৈছে মাইকযোগে ঘোষণা কৰা হৈছে উচ্ছেদ হ'ব বুলি তাৰ পাছতো যিসকলে বেদখল কৰি আছে তাৰ পাছতো যিসকল বেদখলকাৰীয়ে ঠাইসমূহৰ পৰা যোৱা নাই তেওঁলোকৰ ঘৰত চলিব বুলডোজাৰ ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল